এই মুহূর্ত টিএনএল নিউজৰ সমূহ দৰ্শকক জনাই আছো এক গুৰুত্বপূৰ্ণ খবৰ। নাজিৰা ড্ৰাগছ সহ আটক কৰা হৈছে এজনক। শিমলুগুৰি আৰক্ষীৰ জালত নিচাযুক্ত হেৰইন সহ দেৱব্ৰত বৰা নামৰ এজন যুৱকক আটক কৰা হৈছে। পলাই যাবলৈ সক্ষম হল আন এজন ব্যক্তি। 13.30 গ্ৰাম হেৰইন আৰক্ষীয়ে আটকাধীন দেৱব্ৰত বৰাৰ পৰা জব্দ কৰে। শিমলুগুৰি আৰু নাজিৰা আৰক্ষী, নাজিৰা মহকুমা আৰক্ষী বিষয়া শুভলক্ষ্মী দত্তৰ নেতৃত্বত চলিছিল ড্ৰাগছৰ বিৰুদ্ধে এই অভিযান। জনাই আছো এই গুৰুত্বপূৰ্ণ খবৰ। নাজিৰাত ড্ৰাগছসহ আটক কৰা হৈছে এজনক। শিমলুগুৰি আৰক্ষীৰ জালত নিচাযুক্ত হেৰইনসহ দেৱব্ৰত বৰা নামৰ এজন যুৱকক আটক কৰা হৈছে। পলাই যাবলৈ সক্ষম হল আন এজন ব্যক্তি। 13.30 গ্ৰাম হেৰইন আটকাধীন দেৱব্ৰত বৰাৰ পৰা আৰক্ষীয়ে জব্দ কৰে। শিমলুগুৰি আৰু নাজিৰা আৰক্ষী, নাজিৰা মহকুমা আৰক্ষী বিষয়া শুভলক্ষ্মী দত্তৰ নেতৃত্বত চলিছিল ড্ৰাগছৰ বিৰুদ্ধে এই অভিযান। নাজিৰাৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট জুলফিকুৰৰ সহযোগত জাকিৰ আক্তাৰ হুছেইনৰ ৰিপৰ্ট, টিএনএল নিউজ।